সেইবোৰ চাবলৈ ভয় লাগে Good evening, everyone. Hello. তোমালোকে শুনি পাই আছানে মোক? তোমালোকৰ ৰিপ্লাই পোৱা নাই, গুড ইভিনিং দিছিলা, কিন্তু এতিয়া শুনি পাইছেনে নাই পোৱা ৰিপ্লাই দিয়া? Hello everyone. Good evening, good evening. Okay. So let's start the class. প্ৰথমতে আশা কৰিছোঁ তোমালোকৰ দেৱালী চেলিব্ৰেশ্যন খুব ধুনীয়াকৈ হৈছে। বৰ বেছি ফটকা চটকা ফুটোৱা নাই চাগে, জুবিন গাৰ্গৰ যিহেতু আমাৰ শোকে এতিয়ালৈকে বুকুত খুন্দা মাৰি আছে। তো উই নিড টু অভাৰকাম দেট, বাট ষ্টিল
অভাৰকাম কৰিবলৈ আমাক টাইম লগা হৈছে কাৰণ জুবিন গাৰ্গৰ সৈতে উই ৱেৰ ইম'শ্যনেলি কানেক্টেড অ'কে দেৱালী নাই ৰিতিশাই দিছে তাত জুবিন দা হায়া ফৰ জুবিন গাৰ্গ সিদিনাখন দিছিলে আজি জয় জুবিন দা আমাৰ 14 জন হৈছে সেইদিনা 22 জন হৈছিলে মেক্সিমাম তো গোটেইবোৰ আহিবনে এতিয়া তোমালোকৰ লগৰবোৰক কৈ দিয়া গেট ইন টু দ্য ক্লাছ তেনেকৈ চাউণ্ড কম আহিছে নেকি চাউণ্ড কম আহিছে বুলি কৈছে অ'কে নিয়ৰ কুমাৰ তোমালোকৰ ওচৰতে আছে নেকি শ্যাম কানু ঠিক আছে বৰ ইফাল সিফালে ঘূৰি নুফুৰিবা দেই নিজৰ কামবোৰ ভালকৈ কৰিবা সেইবোৰ আইনে যি ধৰণে কৰিব লাগে কৰিব ইটছ অল ৰাইট চ' লেটছ ষ্টাৰ্ট দ্য ক্লাছ আমি লাষ্ট টাইম আমি কি কৰি আছিলোঁ উই ৱেৰ ছলভিং আ কুৱেশ্যন পেপাৰ অফ হাফ ইয়াৰলি এক্সামিনেশ্যন সেই এক্সামিনেশ্যনৰ আমি যিটো ৰাইটিং পাৰ্ট সেই ৰাইটিং পাৰ্টটো কভাৰ কৰি আছিলোঁ নহয় জানো তো চাউণ্ডটো এতিয়া ঠিকে পাইছানে মই লাহে লাহে কৈ আছিলোঁ অলপ আগত সেইকাৰণে চাগে তোমালোকে অকণমান লাহে লাহে শুনিছিলা এতিয়া ঠিকে পাইছানে শুনি পাইছানে এতিয়া অ'কে ঠিক আছে এতিয়া শুনি পাইছা ঠিক হৈছে অঁ অ'কে ঠিক আছে তো প্ৰথম যিকেইটা আমি সদায় কোৱা কথা কৈছোঁ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা ষ্টুডেণ্ট গাইড ফাউণ্ডেশ্যন ইয়াতে দিছ ইজ দ্য অনলি ওৱান ডেষ্টিনেশ্যন ফৰ বেটাৰ এডুকেশ্যন বেটাৰ ক্লাছ ভাল এডুকেশ্যনৰ কাৰণে ভাল ক্লাছৰ কাৰণে দিছ ইজ দ্য প্লেচ চ' ছাবস্ক্ৰাইব টু আৱাৰ চেনেল আৰু আমাৰ ভিডিঅ'বিলাক চাই থাকা নিজৰ লগৰবিলাকৰ লগতো শ্বেয়াৰ কৰিবা যাতে এভৰি ওৱান গেটছ বেনিফিটেড সকলোৰে যাতে লাভ হয় আৰু তো আমি মূল ক্লাছৰ মাজলৈ আগবাঢ়ি যাওঁ আমি কি কৰি আছিলোঁ কুৱেশ্যন পেপাৰ যেতিয়া কৰিছিলোঁ তাতে আমাক কুৱেশ্যনৰ অল্টাৰনেটিভ দি আছিলে আমি কুৱেশ্যন পেপাৰখন উলিয়াই লৈছোঁ ফাৰ্ষ্ট কুৱেশ্যন পেপাৰখন আজি উলিওৱা নহ'ল এখন উলিয়াই নিদিলে নেকি কুৱেশ্যন পেপাৰ আমি এইখন কুৱেশ্যন পেপাৰৰ পৰা তোমালোকৰ গোটেইখিনি কৰি আছিলোঁ ঠিক আছে তো আমি কি কৰিছিলোঁ আমি 60 নাম্বাৰ যিটো কুৱেশ্যন আছে এই 60 নাম্বাৰ কুৱেশ্যনটো কৰি আছোঁ এনচাৰ ঠিক আছে so the question was write a story with the help of following outlines and give a suitable title to it ইয়াৰ আউটলাইন দিলে তাৰপিছত আমি তাৰ ষ্টৰিটো লিখিলোঁ উই ট্ৰাই টু ৰাইট আ ফুল ষ্টৰি ফ্ৰম দিজ আউটলাইনছ আমি বনালোঁ এটা ধুনীয়া ষ্টৰি এণ্ড এট দি এণ্ড অফ দ্য ষ্টৰি উই গেভ আ মৰেল চেণ্টেন্স উইচ একচুৱেলি উই লাৰ্ণ ফ্ৰম দ্য ষ্টৰি কিনো নৈতিক আমি শিক্ষা পালোঁ সেই মৰেল এডুকেশ্যনটো আমি ইয়াৰ পৰা
পালো এই ষ্টৰিটোত দিলো যদি তোমালোকৰ সেই কুৱেশ্যনটো কৰিব নোৱাৰা তেতিয়াহ'লে আমাৰ অল্টাৰনেটিভ অৰ বুলি দি অন্য এটা কুৱেশ্যন আছিলে one of your friends invited you to his her sister's weddings but for some reasons you can't go write a letter to her for the invitation and giving the reasons why you cannot attend the wedding ceremony তুমি তোমাৰ ফ্ৰেণ্ডক এখন লেটাৰ লিখিব দিছিলে কিয় তুমি যাব নোৱাৰা আৰু প্ৰথমতে থ্যাংক ইউ বুলি ক'ব দিছিলে দেন তুমি যাব নোৱাৰা ৰিজনটো দিবলৈ কৈছিলে ৰাইট এণ্ড উই কভাৰ্ড দ্যাট কুৱেশ্যন এণ্ড উই সলভ দ্য কুৱেশ্যন এণ্ড আমি তাৰ উত্তৰ হিচাপে কি পালোঁ আমি এখন চিঠি লিখিছিলোঁ আমি প্ৰতিটো এনচাৰে কৰিছিলোঁ তাৰ এটা এইখন চিঠি আমি লিখিলোঁ ইয়াত কেনেকৈ কোনটো বস্তু আগত দেখিছোঁ ফাৰ্ষ্ট যে আমি থেংকিং বুলি কৰিলোঁ মোক যে ইনভাইট কৰিলে চ' আই থেংক মাই ফ্ৰেণ্ড মই প্ৰথমতে থেংক কৰিলোঁ দেন আই প্ৰেজেণ্টেড দ্য ৰিজন ফৰ উইচ আই কুড নট এটেণ্ড দি ৱেডিং মই কিয় ৱেডিংখন এটেণ্ড কৰিব নোৱাৰিলোঁ তাৰ মই ৰিজনটো বৰ্ণনা কৰিলোঁ দেন আই কনভেড মাই কংগ্ৰেচুলেটৰী ৰিমাৰ্ক মোৰ যি শুভাশা অভিনন্দন যি বাৰ্তা সেইটো একেবাৰে শেষত মই দিলোঁ আৰু শেষত যি আমাৰ এণ্ডিং থাকে যিকোনো এখন লেটাৰ উইথ লভ ইয়ৰ ফ্ৰেণ্ড XYZ তেনেকৈ আমি এণ্ডিং কৰিলোঁ আশা কৰিছোঁ তোমালোকে লেটাৰখন লাষ্ট ক্লাছত বুজি পাইছিলা নহয় জানো Sir, writing বিলাক Assamese language নহয় English language. তুমি কি ক'ব বিচাৰিছা I didn't get it. হজৰত বিলাল writing বিলাক Assamese language নহয় English language. মই বুজি পোৱা নাই খালি তুমি কি ক'ব বিচাৰিছা. Okay. ঠিক আছে. তো ইয়াৰে অল্টাৰনেটিভ কুৱেশ্যন অন্য এটা কুৱেশ্যন দিয়া আছিলে সেই কুৱেশ্যনৰ এনসাৰটো আমি আজি কৰিম. তাৰ পৰাই আজি গোটেই পাৰ্টটো আমি ডিসকাস কৰিম. So the next question we got was write an application to the headmaster or principal of your school seeking permission for leave of 2 days since you are going to take part in state level debate competition. So you are the question is about you have been asked that তোমালোকক কৈছে যে কি কৰিবলৈ কৈছে you need to write an application to the headmaster or principal of your school আৰু কাৰণটো কিয় তুমি লিখিব লাগে 2 ডেজৰ তোমাক লিভ লাগে for what তুমি এটা ষ্টেট লেভেলৰ ডিবেট কি কৰিব গৈ আছা ডিবেট এটা তোমালোকে participate কৰিব গৈ আছা তুমি participate কৰিব গৈ আছা and that is why you need to write to your principal asking for leave গম পাইছা হে বস্তুটো আমি এটা কোৱেশ্চনটোৰ আনসাৰ লিখিম তোমালোকে গম পাইছা নহয় কোৱেশ্চনটোত কি কৈছে তুমি ষ্টেট লেভেলৰ এখন ডিবেট কম্পিটিশনত ভাগ ল'বলৈ গৈ আছা পাৰ্টিসিপেট কৰিবলৈ গৈ আছা আৰু তাতে পাৰ্টিসিপেট কৰিবৰ কাৰণে তোমাক দুটা দিনৰ কি লাগে বন্ধ লাগে বা ছুটি লাগে আৰু সেই কথাটোকে তোমাৰ স্কুলৰ হেডমাষ্টাৰ বা প্ৰিন্সিপাললে লিখিব লাগে এখন এপ্লিকেশন লিখিব লাগে যে মোক এনেকৈ দুদিনৰ ছুটি লাগে তো এইটো কেনেকৈ লিখিব লাগে তাক আমি এতিয়া কৰিম তো this is a kind of formal writing of letter or application eto ami formal writing korim because it involves an institution an educational institution jetia amar dangor organization ba institution hok ba ami montri mla tenoka dhona bidhayok ebilakole jetia ami letter likhu we mostly write in formal write ups got it ami formal way bostu bilak likhum so eto ami koloi likhi asu principal ba headmaster le that is why we will prefer the formal writing of application okay yes Hazrat tumi thike koisa mane englishor asil okay মোৰ ঘৰ নিয়ৰে খুধি আছে মোৰ ঘৰ ডিব্ৰুগড় ঠিক আছে মই তোমালোকক কুৱেশ্যনো ইন্টাৰেক্ট কৰি থাকিম keep writing to me তোমালোকে হেৰিয়ত লিখি থাকিবা কমেন্টত লিখি থাকিবা
যাতে ময়ো তোমালোকৰ ভিউজবিলাক পাই থাকোঁ ভিউজ মানে কি তোমালোকৰ অপিনিয়নবিলাক পাই থাকোঁ তোমালোকে বুজি পাইছানে নাই পোৱা কি ধৰণৰ তোমালোকৰ ৰিয়েকশ্যন সেইবিলাক দি থাকিবা ঠিক আছে চ' লেটছ ডু দি এনচাৰ আমি প্ৰথমতে কি কৰিম এড্ৰেছ কৰিম কাক টু দি হেডমাষ্টাৰ অফ প্ৰিন্সিপাল তাতে আমি স্কুলৰ নামটো লিখিম মই স্কুলৰ নামটো ABC বুলি দি থৈছোঁ হা তো ব্ৰেকেটত দি থৈছোঁ ইয়ৰ স্কুলছ নেম আৰু জানা নহয় যেতিয়া আমি কি কৰোঁ এক্সামত লেটাৰ বা এপ্লিকেশ্যন লিখিম তেতিয়া আমি কোনো স্কুল বা কোনো মানুহৰ নাম তাত লিখিব নোৱাৰোঁ যি সঁচা মানুহ হয় তো তেতিয়া আমি কি কৰিম XYZ ABC PQR তেনেকুৱা ধৰণৰ কিছুমান নাম আমি ব্যৱহাৰ কৰিব লাগে নহয় জানো গতিকে ইয়াতো মই স্কুলৰ নামটো ABC বুলি দিছোঁ দেই টু দ্য হেডমাষ্টাৰ অৰ প্ৰিন্সিপাল স্কুলখনৰ নামটো দিলোঁ কি হয় ABC ডেটটো দিছোঁ মই সেইদিনাখন প্ৰিপেয়াৰ কৰি দিছিলোঁ কাৰণে 19th October 2025 তাৰপিছত আহি গ'ল ছাবজেক্টটো আমি দিলোঁ ইয়াতে তোমাৰ কি হয় এড্ৰেছটো স্কুলৰ নামটো যেতিয়া দিবা ইয়াতে এড্ৰেছটো পূৰা ফুললি দিবা যে ক'ৰ হয় যেনিবা ধৰিলোঁ মই এনেই হেৰি কৰি লৈছোঁ কি বুলি কয় তোমালোকৰ গাঁৱৰ স্কুল যেতিয়া ভিলেজ তুমি দি দিলা XYZ তাৰপিছত ডিষ্ট্ৰিক্ট দি দিলা মই এনেই ধৰি লৈছোঁ ACD তেনেকৈ তোমালোকে ইয়াতে এড্ৰেছটো যেতিয়া দিবা দিওঁতে দি ল'বা ফাৰ্ষ্ট টু দি হেডমাষ্টাৰ প্ৰিন্সিপাল দেন স্কুলৰ নাম এনেকৈ XYZ দি সৰুকৈ এড্ৰেছ হয় ভিলেজ নতুবা ডিষ্ট্ৰিক্ট এইবুলি সৰুকৈ দি মেলি ডেটটো দি দিবা দেন কাম টু দ্য ছাবজেক্টটোত আমি কি লিখিম এপ্লিকেশ্যন ফৰ লিভ টু পাৰ্টিচিপেট ইন ষ্টেট লেভেল ডিবেট কম্পিটিশ্যন তোমালোকৰ ইয়াত এটা কেটছ আছে কেটছটো কেনেকুৱা হয় উই কেন জাষ্ট shorten the subject অকল যদি আমি বৰ বেছি মনত নাই বোলে কেনেকৈ লিখিম ইংলিছত শব্দটো অহা নাই বাক্যটো অহা নাই তেতিয়াহ'লে তুমি এইটো ছাবজেক্টটো চুটিকৈ লিখিব পাৰা কেনেকৈ এপ্লিকেশ্যন ফৰ জাষ্ট লিভ ইয়াতে আমি এতেকে শেষ কৰি দিব পাৰিম এই পিছৰ টুকুৰাটো নিলিখিলেও হৈ যায় যদি বোলে তোমাৰ মনত আছে ভালকৈ লিখিব পাৰা তেতিয়াহ'লে এই পিছৰ টুকুৰা লিখি দিলে বেছি ভাল হ'ব দেখিবলৈ সুবিধা মানে পৰীক্ষকে ভাল পাব অ'কে তো আমি সম্পূৰ্ণ লিখি দিছোঁ যাতে তোমালোকৰ সুবিধা হয় গোটেই আমাৰ ৰিজনটো মানে ছাবজেক্টটো দি দিছোঁ এপ্লিকেশ্যনৰ যে এপ্লিকেশ্যন ফৰ লিভ টু পাৰ্টিচিপেট ইন ষ্টেট লেভেল ডিবেট কম্পিটিশ্যন আছে ষ্টেট লেভেলৰ তো তাত মই পাৰ্টিচিপেট কৰিবলৈ গৈ আছোঁ ডেট ইজ ৱাই আই এম গিভিং দিছ এপ্লিকেশ্যন তেনেকুৱা ধৰণৰ অ'কে তো তাৰপিছত মই কি কৰিম এড্ৰেছ কৰিম আমাৰ প্ৰিন্সিপাল বা হেডমাষ্টাৰ কি হ'ব পাৰে মই ইয়াত ছাৰ আৰু মেডাম বুলি দিছোঁ তোমালোকেও যেতিয়া নৰ্মেলি পৰীক্ষাত লিখিবা তেতিয়া ছাৰ মেডাম বুলি লিখিবা দেই কাৰণ আমাৰ প্ৰিন্সিপাল বা হেডমাষ্টাৰ ফিমেলো হ'ব পাৰে মেলো হ'ব পাৰে তো আমিতো নাজানো গতিকে দুইটা দি থ'লে তেতিয়া কি হ'ব আমাৰ শুদ্ধ হ'ব যে যদি কোনোবা ফিমেলৰ কথা ভাবি ল'ব পাৰে তেতিয়াহ'লে মেডাম বা মেম বুলি ক'লে ধৰিব পাৰিব যদি কোনোবাই মেল হেডমাষ্টাৰৰ কথা ভাবি আছিলে তেতিয়াহ'লে ছাৰ বুলি ক'লে শুদ্ধ হ'ব তো প্ৰথমতে আমি এইটো ৰিছপেক্টৰ ৰিমাৰ্কটো দিলোঁ দিয়াৰ পিছত এড্ৰেছ কৰিলোঁ তাৰপিছত আমি লিখিম কি হয় উইথ ডিউ ৰিছপেক্ট আই উইচ টু ইনফৰ্ম ইউ ডেট আই হেভ বিন চিলেক্টেড টু পাৰ্টিচিপেট ইন দি আপকামিং ষ্টেট লেভেল ডিবেট কম্পিটিশ্যন ঠিক আছে মই সন্মান সহকাৰে আপোনাক জনাওঁ যে মই কি হৈছোঁ ষ্টেট লেভেল ৰাজ্যিক পৰ্যায়ৰ তৰ্ক প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ সুযোগ লাভ কৰিছোঁ তেনেকৈ মই প্ৰথমতে কি পাইছোঁ সেই কথাটো মই লিখিম হ'ব অ'কে হেল্ল' এভৰিৱান মোৰ নাম অৰূপ হা মোৰ নাম অৰূপ আজি তাৰমানে বহুত নতুন ষ্টুডেণ্ট আহিছে নেকি অ'কে মোৰ নাম অৰূপ হয় সেইদিনাখন মই ৰিতিশাক পাইছিলোঁ নেতাশ্ৰীক পোৱা নাই হজৰতকো নাই পোৱা পাৰভেজকো নাই পোৱা দীপশিখা ৰয়কো নাই পোৱা মীনাক্ষীক পাইছোঁ নিয়ৰকো পোৱা নাই ঠিকেই অ'কে ঠিক আছে ৰিতিশা অ'কে তো এতিয়া কি হ'ল আমি কি কৰিলোঁ প্ৰথমতে মই কৈ দিলোঁ যে মই প্ৰথমতে ৰিজনটো দিছোঁ যে মই এনেকুৱা এটা ভাল খবৰ এটা আছে যে মই আমুকত ষ্টেট লেভেলৰ কম্পিটিশ্যন আছে তৰ্ক প্ৰতিযোগিতা ডিবেট কম্পিটিশ্যন মই তাত ভাগ ল'বলৈ সুযোগ পাইছোঁ তো কি কৈছে ইন দি আপকামিং এইটো হ'ল দি কম্পিটিশ্যন ইজ চিডিউল টু টেক প্লেচ অন কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব মানে ষ্টাৰ্ট ডেটটো মই এনেই ধৰি লৈছোঁ যেনিবা 23rd অক্টোবৰ এণ্ড ক'ত হ'ব কেতিয়া হ'ব
25th October তাৰ মানে 23rd পৰা 25th October লৈ এইটো কম্পিটিশনটো হ'ব বলে কিন্তু আমাক কি কৈছিল এটা 2 days বুলি কৈছিল তাৰ মানে আমি 24th ৰ পৰা 25th হৈছিল মানে 24th and 25th October আমাৰ ডিবেট কম্পিটিশনটো হ'ব বুলি আমি ধাৰণা কৰি লৈছো তোমালোকে যেতিয়া এপ্লিকেশনখন লিখিবা তেনেকে ডেজ কিটা কি দিছে হেতুৰ ওপৰত নিৰ্ভৰ কৰি ডেটটো লিখি দিবা মই হেকাৰণে ইয়াত ডেটটো ডাইৰেক্ট দিয়া নাই তোমালোকক কওঁতে কৈ যাম বুলি কাৰণ মই আগতেকে বনাই থৈ দিম আগত ডেটটো চেঞ্জ হ'ব পাৰে তো হেকাৰণে ইয়াতে দি দিছো যে 24th to 25th অক্টোবৰত কি হ'ব সেই অনুষ্ঠানটো মানে তৰ্ক প্ৰতিযোগিতাটো হ'ব আৰু ইয়াতে ভেনিউ কোড ভেনিউ মানে হৈছে স্থান কোড হ'ব ধৰি লোৱা গুৱাহাটী ইউনিভাৰ্সিটি মই নেই দিছো হা ইউনিভাৰ্সিটি গুৱাহাটী ইউনিভাৰ্সিটিত যেনিবা তোমালোকৰ ডিবেট কম্পিটিশনটো হ'ব তো ইয়াতে দিলো তো কি কৰিলো মই ফাৰ্স্ট অফ অল উইথ ডিউ ৰেসপেক্ট আই উইশ টু ইনফৰ্ম ইউ দ্যাট আই হ্যাভ বিন selected to participate in the upcoming state level debate competition মই প্ৰথমতে কলো যে মই এটা ডিবেট কম্পিটিশনত ভাগ লবলৈ সুযোগ লাভ কৰিছো the competition is scheduled to take place on কেতিয়া হেতু অনুষ্ঠিত হ'ব 24th and 25th October বা on বুলি নিদি from বুলি দিব পাৰো আমি the scheduled to take place from বুলি দিব পাৰো আমি দুই ধৰণে from 25th or 24th to 25th ইয়াত মই তোমালোকক দুটা স্কোপ দিছো অন বুলিও লিখিব পাৰা তেতিয়া হলে 24th and 25th বুলি দিবা যেতিয়া from বুলি লিখিবা from বুলি দিলে আকৌ to আমি ইউজ কৰিম কিন্তু যেতিয়া আমি অন বুলি লিখিম তেতিয়া হলে আমি ইয়াত এন্ড শব্দটো এমফেসাইজ কৰিম সেই কাৰণে ইয়াতে এন্ড আছে তোমালোকে দেখি আছা নহয় স্ক্ৰিনখন গতিকে এনে ধৰণে আমি ফাৰ্স্ট হেৰি প্যাৰাগ্ৰাফটো কমপ্লিট কৰিলো আৰু তাতে ভেনিউটো দি দিলো যে আমুকত হ'বলে গৈ আছে বলে গুৱাহাটী ইউনিভাৰ্সিটিত ওকে দেন মই অলপ এতিয়া কি কৰিম এটা কি হয় আমাক প্ৰিকিটাত আমাৰ স্কুলখনক প্ৰতিনিধিত্ব কৰিবলৈ সুযোগ পাইছো মানে আমাৰ স্কুলখনক মই যেতিয়া প্ৰতিনিধিত্ব কৰিম এনেকুৱা এটা ডাঙৰ প্ৰতিযোগিতা তাৰ মানে স্কুলখনৰ নাম হ'ব স্কুলখনৰ নাম হলে মানে কাৰ নাম হ'ব প্ৰিন্সিপাল কোনে স্কুলখন চলাই আছে প্ৰিন্সিপালে তাৰ মানে প্ৰিন্সিপালৰ নামটো হ'ব তো মানুহটোক অকমান মই মস্কা লগাই দিছো সেই কাৰণে কৈছো আই এম অনাৰ্ড টু হেভ দিস অপৰচুনিটি টু ৰিপ্ৰেজেন্ট আওৰ স্কুল এট such a prestigious event গম পাইছা হ'ব খালি কোৱেশ্চনটো কি হ'ব লাগিব হজৰত তেতিয়াহে হ'ব বুজিছা ঠিক আছে দেখি আছা ন ঠিক আছে তো এইটো মই ক'লো যে স্কুলখনৰ কাৰণ এটা ডাঙৰ নাম হ'ব যদি মই এনেকুৱা এটা প্ৰেষ্টিজিয়াছ কম্পিটিশনত গৈ কি কৰো পাৰ্টিসিপেট কৰো সেই তেনেকে ধৰণে মই এতিয়া অকমান কথাটো নেক্সট প্যাৰাগ্ৰাফটো আৰম্ভ কৰিছো সেই কি কাৰণে মোক দিব লাগে আসলতে মোক ছুটিটো তেওঁ কিয় দিব লাগে কাৰণ মই ছুটিটো দিলে মই পাৰ্টিসিপেট কৰিব পাৰিম আৰু পাৰ্টিসিপেট কৰিব পাৰিলে আমাৰ স্কুলখনৰ নাম এটা হ'ব তেনেকে মই মানুহজনক ফুসুলাইছো তো participating in this competition will not only enhance my public speaking and critical thinking skills but also bring recognition to our school দেখিলা মই আকৌ কি বুলি কলো এই যদি কম্পিটিশনটোত মই পাৰ্টিসিপেট কৰো মই অংশগ্ৰহণ কৰো তেতিয়া হলে কি হ'ব ইট উইল এনহান্স মাই পাব্লিক স্পিকিং ইয়াৰ দ্বাৰা মোৰ যি পাব্লিক স্পিকিং মানে মোৰ কথা কোৱাৰ যি শৈলী মোৰ কথন শৈলী মই বাৰ্তালাপ কৰা যি শৈলী সেইটো খুব কি হ'ব উন্নত হ'ব এন্ড ক্ৰিটিক্যাল থিংকিং মানে হৈছে আমি মানে ক্ৰিটিক্যালি যেতিয়া কথা এটা ভাবো মানে যিকোনো এটা বস্তু অলপ বেলেগকে ভবা যায় খুব গভীৰভাৱে চিন্তা কৰা যায় যে বস্তু এটা সেই বস্তুটো আমাৰ থিংকিং কেপেবিলিটি আমাৰ চিন্তা শক্তিটো মোৰ বৃদ্ধি পাব তাৰ লগতে ইট অলসো ব্ৰিং ৰিকগনিশ্যন টু আওৰ স্কুল ইয়াৰ পৰা আমাৰ স্কুলখনৰ এটা কি হ'ব স্বীকৃতি লাভ কৰিব কৃতিত্ব লাভ কৰিব এটা ডাঙৰ প্ৰশংসনীয় এটা স্থান লাভ কৰিব আমাৰ স্কুলে যদি মই তাত গৈ পাৰ্টিসিপেট কৰো তেনেকে মই প্ৰিন্সিপালক কি কৰিছো কথাটো বুজাবলৈ ট্ৰাই কৰিছো যে কিয় মোক এই ছুটিটো আপুনি দিব লাগে বুজিছা প্ৰথমতে মই সুযোগটোৰ কথা ফাৰ্স্ট প্যাৰাগ্ৰাফত ক'লো যে এনেকুৱা এটা সুযোগ পাইছো আৰু আমুকত হ'ব ইমান তাৰিখে হল মই ডেট সেট এখিনি তাত প্ৰাইমেৰী কি হয় ডিটেইলছ খিনি মই দি দিলো কি অনুষ্ঠান হয় তাতে ওকে প্লিজ স্পেম নকৰিবা কাৰোবাৰ ইম্পৰ্টেন্ট কিবা খুদিব লাগিলে প্লিজ নকৰিবা স্পেম দেই ওকে তো কি গম পালো আমি কি গম পালো
ইয়াতে প্ৰথমতে আমি ভেনিউ ক'ত হ'ব কি কম্পিটিশ্যন হয় সেই বস্তুটো প্ৰেজেণ্ট কৰি দিলোঁ দেন আমি নেক্সট পেৰাগ্ৰাফত কিয়নো মোক ছুটিটো দিব লাগে সেই কম্পিটিশ্যনটোত মই পাৰ্টিচিপেট কৰিবৰ বাবে সেই কথাটো মই প্ৰেজেণ্ট কৰিছোঁ যে ইয়াৰ দ্বাৰা অকল মোৰে পাৰ্চনেলি মোৰে লাভ নহ'ব ইয়াৰ দ্বাৰা মোৰ স্কুলৰো নামটো ডাঙৰ হ'ব এটা প্ৰশংসা লাভ কৰিব আৰু তাৰ দ্বাৰা প্ৰিন্সিপাল ছাৰ আপোনাৰে এটা ডাঙৰ নাম হ'ব আপোনাৰ এটা ডাঙৰ যশ হ'ব যশস্যা হ'ব কাৰণ আপুনি এই স্কুলখনৰ হেডমাষ্টাৰ হয় বা এই স্কুলখনৰ অধ্যক্ষ বা প্ৰিন্সিপাল হয় সেইকাৰণে আপোনাৰ নাম হ'ব গতিকে মোক ছুটিটো দিয়ক সেই বুলি আমি কৈছোঁ নেক্সট আহি গ'ল এতিয়া সেইকাৰণে আমি এতিয়া কনক্লুড কৰিম চিঠিখন এপ্লিকেশ্যনখন আবেদনখন মই কনক্লুড কৰিম শেষ কৰিম কেনেকৈ দেৰফৰ সেয়েহে I kindly request you to grant me leave for those 2 days only. সেইকাৰণে মোক সেই দুদিনৰ কাৰণে মোক প্লিজ ছুটিটো দিয়ক ছুটি মোক মোৰ বাবে সুবিধা কৰি দিয়ক অনুমতি দিয়ক I assure you that I will catch up on my missed lessons and assignments as soon as I return. মই আপোনাক কথা দিছোঁ যে মই ঘূৰি অহাৰ পিছত মানে কম্পিটিশ্যনটোত পাৰ্টিচিপেট কৰি অহাৰ পিছত যিবোৰ মই ক্লাছ ইয়াত মিছ কৰিম এই দুদিনত বা যদি কিবা এছাইনমেণ্ট দিয়ে সেইবোৰ যদি মিছ কৰোঁ সেইবোৰ মই আকৌ লগৰবোৰৰ পৰা বা মোৰ টিচাৰৰ পৰা লৈ সেইখিনি কমপ্লিট কৰি দিম তো তেনেধৰণে মই আশ্বাস প্ৰদান কৰিছোঁ যে প্ৰিন্সিপালক যে মই যদিও সেইটোত পাৰ্টিচিপেট কৰিবলৈ যাম আহি কিন্তু সেই সময়খিনিত যেতিয়া মই অনুপস্থিত থাকিলোঁ সেই সময়খিনিত হোৱা ক্লাছৰ মেটেৰিয়েল ক্লাছ নোটছ হওক বা ক্লাছ এছাইনমেণ্ট হওক এই সকলোবিলাক মই আহি সম্পূৰ্ণ কৰি জমা দিম সেইকাৰণে চিন্তা কৰিব নালাগে ছাৰ ইয়াৰ দ্বাৰা আপোনাৰ স্কুলৰে নাম হ'ব মোৰো সুবিধা এটা নাম হ'ব মোৰ এটা লাভালাভ হ'ব ব্যক্তিগত যে মই পাব্লিক স্পিকিং খুব ভাল হ'ব মই কি কৰিব পাৰিম খুব ভালকৈ কথা ক'ব পৰা যিটো আমাৰ কেৰেক্টাৰিষ্টিক হয় যিটো আমাৰ গুণ হয় লক্ষণ হয় সেই বৃদ্ধি পাব তাৰ লগতে আমাৰ স্কুলৰ নামো এটা হ'ব এটা ডাঙৰ নাম হ'ব গতিকে আপুনি মোক ছুটিটো দিয়ক তেনেকৈ আমি প্ৰেজেণ্ট কৰিলোঁ তো শেষত আমি থেংকিং ৰিমাৰ্ক দিম Thank you for your kind consideration and support. আপোনালৈ ধন্যবাদেৰে আপোনাৰ সমৰ্থন আৰু আপোনাৰ যি মোৰ প্ৰতি এই উচিত মানে যি কৰি দিছে তোমাক ছুটিটো যে দিছে তাৰ বাবে কি হয় আপোনাৰ প্ৰতি মোৰ কৃতজ্ঞতা জনাইছোঁ সেই বুলি ক'লোঁ থেংক ইউ ফৰ ইয়ৰ কাইণ্ড কনচিডাৰেশ্যন আপোনাৰ কনচিডাৰেশ্যনৰ কাৰণে আপোনাক ধন্যবাদ তাৰপিছত শেষত আমি আৰু কি দিম শেষত আমি yours obediently তুমি স্কুলৰ যেহেতু হয় সেই আমি শেষ কৰিম yours obediently আপোনাৰ একান্ত বাধ্য ছাত্ৰ XYZ মানে তোমাৰ নামটো দিবা ক্লাছ 10 দিবা তাৰপিছত আকৌ ডেটটো দি শেষ কৰি দিবা তো ধৰিব পাৰিছানে এৰিয়া কিবা হৈছে নেকি তোমাৰ কি লিখি আছে কোনোৱে ধৰিব পৰা নাই এৰিয়া সকলোৰে প্ৰব্লেম হৈ আছে কি সকলোৰে অ'কে এইটো কুৱেশ্যন এনচাৰটো ধৰিব পাৰিছানে হোৱাট ডিড উই লাৰ্ণ হাউ টু ৰাইট আ ফৰ্মেল এপ্লিকেশ্যন টু প্ৰিন্সিপাল অৰ হেডমাষ্টাৰ অফ ইয়ৰ স্কুল আস্কিং ফৰ 2 days লিভ ফৰ পাৰ্টিচিপেটিং ইন ডিবেট কম্পিটিশ্যন গম পাইছা বুজি পাইছানে বাৰু অ'কে এপ্লিকেশ্যনখন তোমালোকে ভাল ধৰণে দেখি পাইছা ইয়াতে ভিজিবল হৈছে তোমালোকৰ কাৰণে স্ক্ৰীনশ্বট ৰাখি থবা নতুবা ভিডিঅ'টো থাকিব এভেইলেবল হ'বই লাইভৰ পিছত তাৰ পৰা তোমালোকে লিখি ল'বা কেনেকৈ লিখা যায় আৰু মই কি কৰিছোঁ তোমালোকৰ সুবিধাৰ্থে প্ৰতিটো মানে পেৰেগ্ৰাফ কোনটো পেৰেগ্ৰাফ কেতিয়া আহিব লাগে সেই বস্তুটো শিকাই আছোঁ চ' ডেট তোমালোকে একদম এক্সেক্টলি যদি মনত নাথাকে কুৱেশ্যনৰ মানে এনচাৰটো লিখোঁতে যেতিয়া তোমালোকৰ পৰীক্ষাত এক্সেক্টলি মনত নাথাকে এনেকুৱা হ'ব লাগে তেনেকুৱা হ'ব লাগে বুলি তেতিয়া কি কৰিবা সেই যে আইডিয়াটো আহিলে প্ৰথমতে মই প্ৰেজেণ্ট কৰিম কি যে মই আমুকত পাৰ্টিচিপেট কৰিবলৈ গৈ আছোঁ আমুক তাৰিখে আমুক ঠাইত এইটো এটা কম্পিটিশ্যন হ'বলৈ গৈ আছে সেই বস্তুটো প্ৰথমতে দিব লাগিব তাৰ মানে মই প্ৰথম পেৰাগ্ৰাফটো সেইকেইটা ভৰালোঁ তাৰপিছত কি দিম কিয় মই তাত পাৰ্টিচিপেট কৰিলে সুবিধা হ'ব কিয় মোক ছুটিটো দিব লাগে আমাৰ স্কুলৰ হেডমাষ্টাৰ বা প্ৰিন্সিপালে সেইটো প্ৰেজেণ্ট কৰিম নেক্সট পেৰাগ্ৰাফত যে ইয়াৰ দ্বাৰা অকল মোৰে লাভ নহয় ব্যক্তিগত লাভ নহয় আপোনাৰ স্কুলৰো নাম হ'ব তেনেকৈ মই এটা পেৰাগ্ৰাফ দিম শেষত কি দিম যে মই আপুনি যদি মোক এইটো দি দিয়ে ছুটিটো দিয়াৰ পিছত
কিবা ক্লাছ যদি মিছ হয় মোৰ সেইবোৰ মই আকৌ কেটচ আপ কৰিম বা সেইবিলাক মিলাই ল'ম মেকআপ কৰি ল'ম ঠিক আছে মই মিলাই ল'ম তো সেই বস্তুটো মই ভৰসাটো দিয়াৰ পিছত মই তেখেতক শেষত থেংক ইউ বুলি কৈ মেলি নিজৰ এড্ৰেছ নাম চাম এইখিনি দি দিম বুজিছা ধৰিব পাৰিছা ভেৰি ইজি হয় মই ভাঙি দিছোঁ স্কেলেটন টাইপ জকা টাইপ কৰি দিছোঁ প্ৰথমতে কি লিখিবা তাৰপিছত কি লিখিবা কেনেকৈ লিখিবা সেইটো ভাগ কৰি দিছোঁ নহ'লে বেছিভাগ সময়তে আমাৰ কি হয় জানানে ষ্টুডেণ্টবিলাকৰ প্ৰব্লেমটো কোনটো কথা প্ৰথমতে লিখিম সেই বস্তুটো হৈ থাকে সেইকাৰণে মই তোমালোকক আগৰ চিঠিখন লিখোঁতেও তোমালোকক মই তেনেকৈ ষ্ট্ৰাকচাৰাইজ কৰি দিছিলোঁ কোনটো বস্তু প্ৰথমত লিখিবা কোনটো বস্তু ছেকেণ্ডত লিখিবা কোনটো শেষত লিখিবা তেনেকৈ এই ষ্ট্ৰাকচাৰাইজেশ্যনটো তোমালোকে সদায় মনত ৰাখিবা দেই আগৰ ক্লাছৰ যিটো আমি লেটাৰখন লিখিছিলোঁ যে প্ৰথমতে আমি থেংকিং বুলি ক'লোঁ তাৰপিছতে আমি কংগ্ৰেচুলেট কৰিলোঁ তাৰপিছত আমি ৰিজনটো দিলোঁ দেন উই কেম টু কংগ্ৰেচুলেশ্যনছ পাৰ্ট সেই বস্তুখিনি আমি তেনেকৈ ভাগ কৰিছিলোঁ সেই পেটাৰ্ণটো জানিলে খুবেই সুবিধা হ'ব তোমালোকৰ যিকোনো চিঠি তোমালোকে বা যিকোনো এপ্লিকেশ্যন লিখাত তোমালোকৰ সুবিধা হ'ব ধৰিব পাৰিছা পেটাৰ্ণটো তোমালোকে ধৰিব পাৰিছা আমি কেনেকৈ ষ্ট্ৰাকচাৰাইজ কৰিছোঁ মোৰ ক্লাছ কি বাৰত হ'ব সেইটো কোনো স্পেচিফাই কৰা হোৱা নাই হজৰত আচলতে মই ইউনিভাৰ্চিটিৰ প্ৰফেচাৰ হয় মোৰ তাত বিভিন্ন ধৰণৰ ক্লাছ থাকে তোমালোকতকৈ ডাঙৰ দাদা বাইদেউ কোনোবা যদি ইউনিভাৰ্চিটিত পঢ়ি আছে গুৱাহাটী ইউনিভাৰ্চিটিত আছে যদি মই তেওঁলোকৰ টিচাৰ হয় তো মই তাতে পঢ়াওঁ কিন্তু ইয়াত কি হৈছে মই খুব ৰিচেণ্টলি আহিছোঁ মই ইয়াতো আগতে পঢ়াই আছিলোঁ যেতিয়া তাত মই জইন কৰা নাছিলোঁ গতিকে এতিয়া এনেই নহয় ঠিক মানে কেতিয়াবা যদি ইম্পৰ্টেণ্ট স্পেচিয়েল ক্লাছেছ লাগে তেতিয়াহে মই আহোঁ গতিকে ইয়াত কোনো স্পেচিফিক বাৰ বা ডেট নাই যে ইমান তাৰিখে মই আহোঁ বা এইটো বাৰতে আহোঁ তেনেকুৱা নহয় তো তোমালোকৰ যদি মোৰ ক্লাছ থাকে প্ৰাচুৰ্য ছাৰে তোমালোকৰ গ্ৰুপত দি দিব যে আজি অৰূপ ছাৰৰ ক্লাছ আছে তেনেকৈ দেই এইটো ধৰিব পাৰিছা যদি পাৰিছা য়েছ ছাৰ বুলি লিখি দিয়া বুজিছা যদি পাৰিছা য়েছ ছাৰ বুলি লিখি দিয়া মীনাক্ষীয়ে কৈছে পাৰিছোঁ অ'কে মিৰাজুল লিখিব পাৰিবা ষ্ট্ৰাকচাৰটো বুজি পাইছা একদম সহজ লাগিছে নাই অ'কে চ' মুভিং টুৱাৰ্ডছ দ্য নেক্সট কুৱেশ্যন আমাৰ নেক্সট কুৱেশ্যনটো কি আছে চাই লওঁ চ' দ্য নেক্সট কুৱেশ্যন 61 নম্বৰ কুৱেশ্যন তোমালোকৰ তাতে ওলাই আছে নহয় কুৱেশ্যনটো মই পঢ়ি দিছোঁ চাবা ৰিড দ্য ফলোয়িং পেছেজ এণ্ড এনচাৰ দ্য কুৱেশ্যনছ ডেট ফলোজ আমাক প্ৰথমতে এই পেছেজটো পঢ়িব দিছে দেন উই আৰ গিভেন ছাম কুৱেশ্যনছ ফ্ৰম দিছ পেছেজ এণ্ড উই উইল হেভ টু এনচাৰ আমাক কুৱেশ্যনকেইটা দিব এইটো পঢ়াৰ পিছত তাৰ এনচাৰকেইটা আমি লিখিব লাগিব বুজি পাইছে তেনে সহজ হয় ভেৰি ইজি তোমালোকে খালি কি কৰিব লাগিব পৰীক্ষাত আহোঁতে খুব ভালকৈ থৰলি পঢ়িবা প্ৰথমতে বোলে পঢ়োঁতে বুজি পোৱা নাই আকৌ পঢ়া তাতে গোটেই এনচাৰখিনি সোমাই থাকে তো আমি সেই বস্তুটো শিকিম ঠিক আছে প্ৰথমতে আমি পেছেজটো পঢ়িম তোমালোকে ফ'ল' কৰি যাবা মই এইটো ইফালে দি দিছোঁ এইফালে দি দিওঁ তেতিয়ালৈকে তোমালোকৰ অলপ বুজিবলৈ সুবিধা হ'ব দেখি আছে গোটেইটো মই ইয়াৰ পৰা কৈ যাম তোমালোকৰ তো মই পঢ়ি যাম তোমালোকে চাই হৈ যাবা অ'কে Thank you, Meenakshi. Thank you. So, let's read the passage first. Another groups of disease. Another groups of diseases in due to food which does not contain enough of one or another of vitamins. The first disease which were conclusively shown to be of this kind were scurvy and beriberi. প্ৰথমতে মই পঢ়ি লৈছোঁ তাৰপিছত তোমালোকক আকৌ ভাঙনি কৰি দিম Okay, beriberi. The former was common among sailors who were restricted to such food as ships, biscuits, and salt meat on long voyages. The latter is mainly found in rice-eating countries such as Java and Japan.
ইয়াতে ৰাইচ ইটিঙৰ পৰা কথা এটা মনলৈ আহিলে চাউল মানে সেই শব্দটোৰ পৰা যিটো ৰিলেটেড হয় সেইদিনাখন মোক কোনে সুধিছিলে ঢেঁকীৰ ইংৰাজী শব্দটো সুধিছিলে কোনে সুধিছিল বাৰু ক'বা নেকি টুডে আই উইল বি এনচাৰিং দ্যাট ঢেঁকীটো মই ইয়াত লিখি দিছোঁ কোনোবাই যদি জানিব বিচাৰা হাস্ক লেভাৰ বুলি কয় মই সেইদিনাখন লেভাৰ বুলি কৈছিলোঁ কাৰণ চিম্পলি লেভাৰ বুলিও কোৱা যায় LEVER লেভাৰ সেই বুলিও কয় আৰু হাস্কটো লগাই সম্পূৰ্ণও কৰে হাস্ক লেভাৰ হাস্ক মানে হৈছে আমাৰ যে হেৰি ধানৰ যে বাকলিটো সেইটোক হাস্ক বুলি কয় তো সেই হাস্কটোক আঁতৰোৱা যিটো যন্ত্ৰ তাক লেভাৰ সেইকাৰণে হাস্ক লেভাৰ বুলি কয় যাক আমি ঢেঁকী বুলি কওঁ এইটো ঢেঁকীটো এইটো নহয় ওপৰত এইটো মাত্ৰাডাল এডাল নালাগে অ'কে ঢেঁকী বুলি কয় হাস্ক লেভাৰ আৰু কেতিয়াবা মানে চিম্পলি গ্ৰিণ্ডাৰ বুলিও কয় গ্ৰিণ্ডাৰ মানে আমাৰ হেৰিয়ত যে গ্ৰিণ্ডিং মেচিন বুলি যে কয় গ্ৰিণ্ডিং মেচিন সেইকাৰণে গ্ৰিণ্ডাৰ বুলিও কয় বাট আই এম ভেৰি হেপী টু অ'কে তোমালোকৰ সেইটো মোৰ ইয়াত লাগি ধৰিছে ৰ'বা এতিয়া আহিছে ঠিক আছে মোৰো ভাল লাগিছে তোমালোকক অকণমান গাইড কৰি দিব পোৱাৰ কাৰণে নিয়ৰে কৈছে গুৱাহাটী ইউনিভাৰ্চিটিত পঢ়াৰ ড্ৰিম আছে ভেৰি গুড কিপ ড্ৰিমিং কিপ ৱৰ্কিং অকল ড্ৰিম দেখিলেই নহ'ব ড্ৰিমটোৰ লগে লগে ইউ উইল নিড টু ৱৰ্ক প্ৰপাৰলি ৱৰ্ক ৱৰ্ক স্মাৰ্ট হাৰ্ডো কাম কৰিব লাগিব হাৰ্ড ৱৰ্ক কৰিব লাগিব দেন এগেইন স্মাৰ্ট ৱৰ্কো কৰিব লাগিব তেতিয়া তোমালোকে আহি এই হেৰিটো পাবাহি ইউনিভাৰ্চিটি পাবাহি আৰু তাৰ পৰা নিজৰ সপোনৰ যিফালে যাবলৈ মন আৰু সেইফালে যাব পাৰিবা গতিকে বেষ্ট উইচেছ টু এভৰি ওৱান যাতে তোমালোকে সকলোৱে আহা ইউনিভাৰ্চিটিত পঢ়া নিজৰ সপোনবোৰ পূৰ কৰিবলৈ ৰাস্তাটো যাতে ইয়াতে পোৱা ঠিক আছে অ'কে তো এইটো কোনে সুধিছিল মই এইটো মাজতে কৈ লৈছোঁ দেই পঢ়াত মন নবহে অ'কে এইটো মই ফটককৈ কৈ দিলোঁ তোমালোকৰ মাজৰে কোনোবাই সুধিছিল ঢেঁকী ইংৰাজীত কি হয় সেইকাৰণে কৈ দিছোঁ এইটো এই কুৱেশ্যনটোৰ লগত ৰিলেটেড নহয় হা সেইদিনাখন সুধিছিল মই ফাৰ্ষ্ট ক্লাছটোত সেইকাৰণে কৈ দিছোঁ যাতে তোমাৰ সেই তোমালোকৰ লগৰগৰাকীয়ে যদি ভিডিঅ'টো চাই এনচাৰটো ইয়াতে পাই যায় আৰু হ'ব তো এতিয়া আমি মেইন পেছেজটোলৈ যাওঁ আমি ক'ত শেষ কৰিছিলোঁ ইয়াতে পঢ়াটো নেক্সট পাৰ্টটো পঢ়োঁ দ্য চেইলাৰ্ছ হু ডাইড স্কাৰ্ভি কল attention to the problem and saved the babies born 100 years later from a good deal of suffering and a certain numbers of deaths. Later, rickets fell into the line, although many doctors had ascribed it to lack of sunshine or bad heredity. They were probably right in both cases, no matter how had its heredity or how dark its homes, provided it is given enough vitamin D to eat. তো আমি এতিয়া মেইন পেছেজটো এবাৰ পঢ়ি ল'লোঁ মই তোমালোকক কি কৰি আছোঁ এক্সামত হাউ উইল ৰাইট ইন এক্সাম আমি কেনেকৈ এক্সামত লিখিম সেই গোটেই প্ৰচেছটো আই এম ট্ৰাইং টু ফ'ল' বুজিছা কেনেকৈ কৰিব পাৰি সেইটো তোমালোকক অনুসৰণ কৰাবলৈ ট্ৰাই কৰি আছোঁ প্ৰথমতে গোটেই পেছেজটো পঢ়িবা এক্সামত দেন এগেইন আকৌ পঢ়িবা কাৰণ প্ৰথমতেতো বুজি পোৱা নাযাব ফাৰ্ষ্ট হেৰিয়তে এটেম্পটতে ঠিক আছে ইন দ্য ফাৰ্ষ্ট গ' চ' উই উইল ৰিড এগেইন এণ্ড দিছ টাইম we will be translating into Assamese. আমি অসমীয়াত বুজিবলৈ ট্ৰাই কৰিম ওকে টাইম টেবুলটো অলপ গাইড কৰি দিব মানে টাইম টেবুল হোৱাট কাইণ্ড অফ টাইম টেবুল কেনেকৈ তোমালোকে পঢ়িবা সেইটো অ'কে ঠিক আছে ঠিক আছে নেক্সট ক্লাছত চাম কেনেকৈ টাইম টেবুলটো তোমালোকৰ কাৰণে কৰা যায় হ'ব তো এতিয়া আমি ইয়াৰ ভাঙনিটো চাম another groups of diseases in due to food which does not contain enough of one or another of vitamins এটা গ্ৰুপ অফ ডিজিজ মানে হৈছিল কিহৰ কাৰণে এখোপা বেমাৰ হ'বলৈ ধৰিছিল কেনেকুৱা বেমাৰ যিটো which does not contain enough of one or another of vitamins কিছুমান ভিটামিন যেতিয়া আমাৰ দেহত নাথাকে দেন কিছু ধৰণৰ বেমাৰ আমাৰ দেহত মানে হ'বলৈ ধৰে ধৰি লোৱা যেনেকৈ চি ভিটামিন ডি ভিটামিন
আকৌ আমাৰ এ ভিটামিন নহ'লে কুকুৰিকণা হয় যে চি ভিটামিন নহ'লে অন্য বেলেগ স্পেচিফিক বেমাৰ হোৱাৰ চান্স থাকে তো এই বস্তুবোৰ ভিটামিনবোৰ যে নাথাকিলে কি ধৰণৰ বেমাৰ হ'ব পাৰে সেই তেনেকুৱা গ্ৰুপ অফ বেমাৰৰ কথা আমি এতিয়া পাম কিছুমান বেমাৰ আছে যিবিলাক বেমাৰ ভিটামিন স্পেচিফিক ভিটামিন নোহোৱাৰ কাৰণে হয় তো সেইবোৰ কি আমি চাম এতিয়া The first diseases which were conclusively shown to be of this kind were scurvy and beriberi. তো এনেকুৱা ধৰণৰ ভিটামিন নোহোৱা কাৰণে হোৱা কিছুমান বেমাৰৰ অন্যতম বেমাৰ কিছুমানৰ নাম দিছে স্কাৰ্ভি আৰু বেৰিবেৰি দুটা বেমাৰ আমাক দিছে কি স্কাৰ্ভি এণ্ড বেৰিবেৰি ওকে দুটা বেমাৰ দিছে যে বিভিন্ন ধৰণৰ বেমাৰ আছে প্ৰথম লাইনটোত কৈছে ঢেৰ বেমাৰ আছে যিবোৰ আমাৰ প্ৰপাৰ ভিটামিন আমি দেহত নোপোৱাৰ কাৰণে হয় তেনেকুৱা ধৰণৰ বেমাৰ কিছুমানৰ ভিতৰত হৈছে কি স্কাৰ্ভি আৰু বেৰিবেৰি then comes to the next line the former was common among sailors former এইটো ঠিক আছে former মানে আগৰটো স্কাৰ্ভিটো কথা কৈছে sailors মানে হৈছে নাবিক বিলাক যিবিলাকে যে সাগৰত ঘূৰি ফুৰে যে তেওঁলোকক sailors বুলি কয় নাবিক অসমীয়াত ওকে তেওঁলোকৰ মাজত এই স্কাৰ্ভি নামৰ বেমাৰটো খুব বেছিকে হয় then who were restricted to such food as ships biscuits and salt meat on long voyages যেতিয়া long voyages মানে দীঘলীয়া যেতিয়া নৌকা যাত্ৰা তেওঁলোকে কৰে জাহাজৰ যাত্ৰা তেওঁলোকে যেতিয়া কৰে যাত্ৰা পথত তেওঁলোকে সাগৰৰ মাজত সব বস্তু খাবলৈ নাপায় হাতত কি থাকে সল্ট থাকে ships হে জাহাজত কি থাকে বিস্কিটস থাকে সল্ট মিট থাকে সল্ট মিট মানে হৈছে মাংস থাকে মানে মাছ মাৰি খায় কিন্তু সাগৰৰ পানী খোৱা মাছবিলাকৰ যিবিলাক মাংসটো কি হয় নিমখীয়া হয় তো তেনেকুৱা বস্তুবিলাকে সেই নাবিকবিলাকে নৌকাত থকা মানুহবিলাকে খাই বৈ চলি থাকিবলগীয়া হয় বহুত দিনৰ কাৰণে দীঘলীয়া যাত্ৰা যেতিয়া তেওঁলোকে কৰে ঠিক আছে The latter is mainly found in rice-eating countries such as Java and Japan. Later মানে পিছৰ ইয়াত আমাক দুটা বেমাৰৰ নাম কৈছে নহয় The first one was scurvy and it is common among the people who takes voyages through the seas or oceans. মানে যিবিলাকে সাগৰ মহাসাগৰ থ্ৰুৱেদি যাত্ৰা কৰে সেইবিলাক মানুহ মানে আমাৰ sailors সেইবিলাক মানুহৰ মাজত প্ৰথম বেমাৰটো খুবেই কমন হয় and the next one যেটো আমাৰ later বুলি কৈছে হেতু rice eating countries মানে যিবিলাকে চাউলৰ খাদ্য খায় যেনেকৈ আমাৰ ভাত খোৱা মানুহ এবোৰ জাপান আৰু জাভা আৰু জাপান বুলি দুখন ঠাইৰ নাম দিছে এই ঠাইবিলাকত ভাত খোৱা মানুহবিলাকৰ মাজত 2 নম্বৰ বেমাৰটো খুবেই দেখিবলৈ পোৱা যায় আৰু সেই বেমাৰটোৰ নাম হৈছে বেৰিবেৰি ওকে এই ফাৰ্স্ট পেৰাগ্ৰাফটো হৈ গ'ল তোমালোকে বুজি পালা মানে কি কৈছে বেমাৰ আছে আমাৰ ভিটামিন নোহোৱাৰ কাৰণে হয় আৰু এইবোৰ বেমাৰ ক'ত হয় বেমাৰ দুটা নাম দিছে কেতিয়া হয় কি বস্তু খালে হয় কোনবোৰ মানুহৰ মাজত হয় সেই বস্তুখিনি আমি ফাৰ্স্ট পেৰাগ্ৰাফত পাই গলো then comes to next paragraph okay The sailors who died scurvy call attention to the problem and saved the babies born 100 years later from a good deal of suffering and a certain numbers of deaths Does a sailor bilaki ki korile who died scurvy called attention to the problem and saved the babies from a born 100 years later from a good deal of suffering and a certain numbers of deaths যিবিলাক sailor এই যে স্কাৰ্ভি বেমাৰটো হোৱাৰ কাৰণে মৰি গৈছিল তেওঁলোকে মৰাৰ পিছত সেই ঘটনাটো সকলোৰে এটেনশনত আহিলে সকলোৱে মন কৰিছে যে মানুহবিলাকে এনেকুৱা বেমাৰৰ পৰা ঢুকায় যিটো নেকি কিছুমান ভিটামিন তেওঁলোকে নাপায় কাৰণে নিউট্ৰিশন আমাৰ পুষ্টিকৰ খাদ্যবোৰ তেওঁলোকে ভালকে নাপায় যেতিয়া মানে নৌকাত আমাৰ জাহাজত যেতিয়া যাত্ৰা কৰি থাকে সাগৰৰ মাজেদি নাবিকবিলাকে তো তেওঁলোকৰ কি হৈ যায় তাত ভাল ধৰণে নিউট্ৰিচিয়াছ খাদ্য পুষ্টিকৰ খাদ্য খাবলৈ নাপায় তাত ভিটামিনটো নাপায় নোপোৱাৰ কাৰণে তেওঁলোকৰ মৃত্যু ঘটিছে আৰু সেই বস্তুটোকে বুজি পায় মানুহবিলাকে কি হ'ল 100 বছৰ পিছত সেই বুদ্ধিটো মানে এই যে সাগৰত যেতিয়া যায় তেতিয়া সৰু যদি কোনোবা সৰু ল'ৰা ছোৱালী যায় বা কণমানি জন্ম হয় তেতিয়া সিহঁতক কেনেকৈ বচাব লাগে সেই বস্তুটো তেওঁলোকে বুদ্ধি কৰি ল'লে যে এতিয়া আমি এনেকুৱা খাদ্য কিছুমান লৈ যাব লাগিব ল'ৰা ছোৱালীক এনেকুৱা পুষ্টিকৰ খাদ্য প্ৰদান কৰিব লাগিব নিউট্ৰিচিয়াছ ফুড দিব লাগিব যাতে সিহঁতে এই স্কাৰ্ভি বেমাৰৰ দ্বাৰা আক্ৰান্ত নহয় আৰু বাচি থাকে ভালকে খুব স্বাস্থ্যৱান হৈ থাকে এই বস্তুটো কি হ'ল বুজি পালে গম পালে 100 বছৰ পিছলৈকে তেনেকৈ আমাৰ কি হ'ল সৰু ল'ৰা ছোৱালীবিলাক নতুনকৈ জন্ম হোৱা শিশুবিলাকক আমি বচাব পৰা হলো
তো প্যাৰাগ্ৰাফ কি কয় সেন্টেন্সটো কি ক'লে দ্য sailors who died scurvy call attention মানে ইয়াৰ দ্বাৰা মানুহৰ এটেনশনবোৰ পালে মানুহে বুজি পালে যিবিলাক সেইলাৰ মৰিলে তাৰ পৰা মানুহে বুজি পালে যে টু দি প্ৰবলেম এণ্ড সমস্যাটো ক'ত সেইটো বুজি পালে এণ্ড save the babies born 100 years later from a good deal of suffering and certain numbers of deaths আৰু তেনেকে সেই বেমাৰত ভুগিব নলগীয়াকে সেই বেমাৰত নমৰাকে বহুত সৰু সৰু ল'ৰা ছোৱালীক নতুনকৈ জন্ম হোৱা শিশুক এই বেমাৰৰ পৰা মানুহে কি কৰিলে বচাবলৈ সক্ষম হ'ল এই ভিটামিনটো কেনেকৈ দিব কোনটো খাদ্য খুৱাব লাগে গোটেই প্ৰচেছটো বুজি পালে যেতিয়া এই চেলৰবিলাক মৰিবলৈ ধৰিছিল সেইটো বুজি পালে যে এনেকৈ মৰে তাৰ মানে এই ভিটামিনবোৰ যদি আমি সৰু ল'ৰা ছোৱালীক দিওঁ তাৰ মানে নমৰিব সেইটো নহয় okay so later rickets fell into the line although many doctors had ascribed it to lack of sunshine or bad heredity আকৌ পিছত অন্য এটা বেমাৰো আমাৰ মাজত দেখা দিছিলে ৰিকেটছ বুলি কয় কিন্তু এই ৰিকেট বেমাৰটো কি হয় কিহৰ কাৰণে সৃষ্টি হৈছিল বুলি কৈছে although many doctors had ascribed it lack of sunshine or bad heredity sunshine মানে ৰ'দ নাপালে এই ৰিকেট বেমাৰটো হয় যেনেকৈ ডি ভিটামিনত আমাৰ ৰ'দ থাকে বুলি কয় নাই সেই ৰিকেট বেমাৰটো ৰ'দ নাপালে হয় বুলি কয় তো বহুত ল'ৰা ছোৱালী থাকে বহুত মানুহ থাকে কি হয় জাহাজত যেতিয়া গৈ থাকে ভালকৈ ৰ'দ ল'বলৈ নাযায় বা ঘৰৰ ভিতৰত সোমাই থাকে তো সিহঁতে ৰ'দ নোপোৱাৰ কাৰণে ভিটামিনটো এক্টিভেট নহয় আমাৰ দেহত আৰু নোহোৱাৰ কাৰণে বেমাৰ হয় আৰু বেমাৰৰ ফলত মানুহ মৰে গতিকে কি কৈছে তো doctors had ascribed it to lack of sunshine or bad heredity মানে বংশগত বেমাৰো হ'ব পাৰে সেই ৰিকেট বেমাৰটো তাৰ কাৰণে হ'ব পাৰে দুটা বস্তুৰ কাৰণে হ'ব পাৰে ৰিকেট বেমাৰটো কি এটা হৈছে ভিটামিন মানে আমাৰ ৰ'দৰ দ্বাৰা যিটো আমি ভিটামিন পাওঁ তাৰ অনুপস্থিতি হ'লে তাক যদি আমি নাপাওঁ নেক্সটটো আমাৰ বংশগতৰ যদি জিনীয় যিবিলাক আমাৰ বংশগত যদি কিবা খেলিমেলি থাকে আমাৰ যদি কিবা খেলিমেলি আৰু হেৰিডিটেৰী প্ৰব্লেম সমস্যা থাকে তেতিয়াহ'লে ৰিকেট বেমাৰটো হ'ব পাৰে তো এটা শেষত কি হৈছে they were probably right in both cases no matter how heredity or how dark its homes provided is given enough vitamin D to eat আৰু তেতিয়াৰ পৰা কি কৰিলে ৰিকেট বেমাৰটো প্ৰথমতে আমাৰ যেতিয়া স্কাৰ্ভি বেমাৰটো হোৱাৰ পিছত চেলৰবিলাক মৰি গ'ল মৰাৰ পিছত নিউট্ৰিচিয়াছ ফুডবিলাক সৰু ল'ৰা ছোৱালীক দিবলৈ আৰম্ভ কৰিলে আৰু দিয়াৰ কাৰণে সিহঁতে বহুত বেমাৰৰ পৰা বাচি থাকি দে স্বাস্থ্যৱান এটা জীৱন জীয়াবলৈ পাৰিলে কিন্তু তাৰ পিছতে ৰিকেট নামৰ এটা বেমাৰো আহিবলৈ ধৰিলে কিন্তু সেই ৰিকেট বেমাৰটোৰ কাৰণটো ডক্টৰে কি বুলি কৈছিলে লেক অফ ছানশ্বাইন ৰ'দ নোলোৱাৰ কাৰণে বা বংশগত কাৰণো হ'ব পাৰে কিন্তু সেই বেমাৰৰ পৰা ৰক্ষা পাবৰ কাৰণেও কি কৰা হ'ল they were probably right in both cases no matter how had its heredity যদিও সিহঁতৰ বংশগত অৱস্থা বেয়া হৈছিল বা সিহঁতৰ ৰুমবোৰ যদিও ডাৰ্ক আছিল মানে ৰ'দ নপৰে তেতিয়াহ'লে সিহঁতক ডি ভিটামিনটো বাহিৰৰ পৰা খাবলৈ দিবলৈ চেষ্টা কৰা হৈছিল সেইকাৰণে কৈছে provided it is given enough vitamin D to eat সিহঁতক ভিটামিন ডি যথেষ্ট পৰিমাণে খাবলৈ দিয়া হৈছিল যাতে সিহঁতে ৰিকেট বেমাৰৰ পৰা ৰক্ষা পৰি থাকে ধৰিব পাৰিছে এইখিনি আমি এই কুৱেশ্যনটো এইখিনি পঢ়াৰ পিছত আমি কুৱেশ্যন কেইটা কৰি কি কৰিম ক্লাছটো কনক্লুড কৰিম শেষ কৰিম আজিৰ কাৰণে হ'ব তো এইখন পেপাৰ আমাৰ শেষ হৈ যাব গম পাইছা ঠিক আছে মোৰ ইউনিভাৰ্চিটিত কাম কৰা কিমান ইয়াৰ হ'ল মোৰ এক বছৰ হ'বহে এতিয়া দেই মই ভেৰি নিউ টিচাৰ নিউ প্ৰফেচাৰ বহুত সৰু হয় মানে মোৰ বয়স বৰ বেছি হোৱা নাই জাষ্ট চাকৰি পাইছোঁহে তেনেকুৱা ধৰিব পাৰিছা মানে মেইন পেছেজটোৱে আমাক কি কৈছে বুজি পাইছা অ'কে তো আমি এতিয়া ইয়াৰ কুৱেশ্যন কেইটা কৰিম কৰি আজিৰ আমাৰ ক্লাছো সমাপ্ত কৰিম So the questions. First question this one. Name two diseases which are due to want of a particular vitamin. এটা বিশেষ ভিটামিনৰ অভাৱত হোৱা বেমাৰৰ নাম দিব বেমাৰ দুটাৰ নাম দিব কৈছে তো বেমাৰ দুটা আমাৰ কি হ'ব কোনোবাই ক'ব পাৰিবনে উত্তৰটো দিয়া একদম প্ৰথমতে আছে পেছেজটো এইখিনিতে পেছেজটো প্ৰথমখিনিতে আছে কোনোবাই দিব পাৰিবানে এনসাৰটো আমি ইমানখিনি যে পঢ়িলোঁ কোনোবাই দিব পাৰিবানে উত্তৰটো কোনোবাই দিব পাৰিবা
পাৰিবানে মই ৰৈ আছো দুটা বেমাৰৰ নাম ক'বলৈ কৈছিলে স্কাৰ্ভি মিৰাজুলে দিছে আৰু এটা কি আছিলে আমি প্ৰথমতে পাইছিলো ভিটামিনৰ হেৰিয়ত হয় যে শেহনাজে আজি আকৌ দিছে জাস্টিস ফৰ জুবিন গাৰ্গ ওকে জাস্টিস ফৰ জুবিন গাৰ্গ ওকে কুৱেশ্যনটো আকৌ পঢ়ি দিছো নেম টু ডিজিজেছ হুইচ আৰ ডিউ টু ওৱান অফ এ পাৰ্টিকুলাৰ ভিটামিন ইয়াত কি হৈছে জানানে মই তোমালোকক কৈ দিছোঁ এই কুৱেশ্যন পেপাৰখন কোন ডিষ্ট্ৰিক্টৰ মই ধৰিব পৰা নাই ইয়াৰ এই গ্ৰামেটিকেল মিষ্টেকছ বহুত আছে আনকি পেছেজটো লিখোঁতেও কোনেনো প্ৰিপেয়াৰ কৰিছে আই ডোণ্ট ন' একজেক্টলি এইখন বহুত ভুলকৈ লিখা আছে বাক্য গাঁথনি বহুত ভুলকৈ আছে ঠিক তেনেকৈ কুৱেশ্যনটো বাক্য গাঁথনিও বহুত বেয়া মানে সহজে বুজি পাব পৰা ধৰণৰ নহয় আৰু মানে ক'ৰবাত ভুল বহুত কৰিছে গম পাইছে তো মই যেনেকৈ কৈছোঁ সেইটো শিকোৱা সঞ্চিতাই দিছে স্কাৰ্ভি এণ্ড ভেৰি গুড স্কাৰ্ভি এণ্ড ভেৰি গুড আমাৰ ফাৰ্ষ্টটোৰ এনচাৰটো হৈছে ৰ'বা মোৰ ইয়াত প্ৰিপেয়াৰ কৰি থোৱা আছিলে এইয়া two diseases caused by the lack of particular vitamins are scurvy and beriberi got it answer to পাই গৈছা scurvy and beriberi এই দুটা বেমাৰ আমি ভিটামিনৰ অভাৱত হৈছে বুলি প্ৰথমতে পাইছিলোঁ তাৰ পিছত ইহঁত দুটাৰ পিছত যদি নিউট্ৰিচিয়াছ ফুড এইবিলাক দিছিল দিয়াৰ পিছত সৰু ল'ৰা ছোৱালী ঢেৰ বচাব পাৰিছিল নহয় জানো তাৰ পিছতো কিন্তু অন্যটা বেমাৰ আমাৰ মাজলৈ আহিছিলে সেইটো কি হয় ৰিকেট কিন্তু for the first time two particular diseases we found and that two were what the diseases were scurvy and beriberi বুজি পালা তো very good beriberi and scurvy okay got it let's move to the next question our next question to কি কৈছে চোৱা which disease is common in rice eating countries এতিয়া আমি পাইছিলোঁ তাত প্ৰথম দুটা বেমাৰৰ ক্ষেত্ৰত যেতিয়া কৈছিল এটা কোট হয় আৰু এটা কেনেকুৱাকৈ হয় এটা আমি পাইছিলোঁ চেইলৰবিলাকৰ মাজত হয় চেইলাৰ্ছ ৰাইট যিবিলাক নাবিকৰ মাজত হয় তাৰপিছত এটা পাইছিলোঁ বেমাৰ যিটো নেকি ৰাইচ ইটিং মানে চাউলৰ পৰা যি খাদ্য সৃষ্টি হয় বনোৱা হয় সেই খাদ্য খোৱা মানুহবিলাকৰ মাজত খুব হয় তো সেইটো কুৱেশ্যন সুধিছে ৰাইচ ইটিং কাণ্ট্ৰিবিলাকত হোৱা বেমাৰটোৰ নাম কি সেইটো মোক কোৱা এতিয়া নিয়ৰে দিছে ছাৰ আপোনাৰ পৰা কেতিয়াবা কিবা গাইডেন্স লাগিলে কেনেকৈ ল'ম তোমালোকে মেছেজ কৰিবা গ্ৰুপ আছে চাগে তোমালোকৰ নহয় জানো গ্ৰুপত মেছেজ কৰি দিবা হা এণ্ড প্ৰাচুৰ্য ছাৰ উইল কোঅৰ্ডিনেট উইথ মি মোৰ লগত কণ্টেক্ট কৰিব দেন আইল গেট বেক টু ইউ অ'কে very good মিৰাজুল সঞ্চিতা এণ্ড দীপশিখা ইউ অল আৰ কাৰেক্ট অ'কে বেৰি বেমাৰটো কিহৰ কাৰণে হৈছিলে ৰাইচ ইটিং কাণ্ট্ৰিবিলাকত হৈছিলে যিবিলাকৰ ভাত বা চাউলৰ পৰা যি খাদ্য খায় সেই কাণ্ট্ৰিবিলাক য'ত আছে জাপান আৰু জাভা দিছে সেই কাণ্ট্ৰিবিলাকত বেৰি বেমাৰটো আমি খুবেই দেখিছিলোঁ ভেৰি গুড আমি ইয়াত এনচাৰটো এনেকৈ লিখিছোঁ চাই লোৱা বেৰি ইজ কমন ইন ৰাইচ ইটিং কাণ্ট্ৰিজ আৰু তোমালোকে চোৱা এনচাৰ যেতিয়া লিখিবা তোমালোকে অকল বেৰি বুলি দি থৈ নাহিবা আকৌ দেই কুৱেশ্যনটো কেনেকৈ কৰিছে তাৰ ঠিক তেনেকৈ আমি উত্তৰটো দিব লাগিব গম পাইছা হোৱাট ৱাজ দ্য ডিজিজ হুইচ ৱাজ ফাউণ্ড ইন ৰাইচ ইটিং কাণ্ট্ৰিজ বুলি দিছে তো মই এনচাৰটো একদম সজাই পৰা সম্পূৰ্ণ কৰি দিব লাগিব অকল বেৰি বুলি যদি মই এনচাৰটো লিখি থৈ গুচি আহোঁ কি হয় দেখিবলৈ বেয়া হয় তোমাক মাৰ্কছটো দিব কেতিয়াবা হয়তো এনেকুৱা মানে কামোৰ মানে খুব ষ্ট্ৰিক্ট যদি পৰীক্ষক থাকে তেখেতে এনচাৰটো তোমাৰ হাফ মাৰ্ক দি দিব পাৰে 1 নম্বৰ পাব লাগে কিন্তু তোমাৰ হাফ দি দিব কাৰণ এইখন সম্পূৰ্ণকৈ কিয় নিলিখিলা তেনেকুৱা কৰিব পাৰে গতিকে এভৰিৱান আই এম আৰ্জিং এভৰিৱান টু কমপ্লিট দ্য চেণ্টেন্স while you write answers okay এটা কমপ্লিট সেন্টেন্সত লিখিবা ঠিক আছে তো এখানে লিখিছো কি বেৰি ইজ কমন ইন রাইস ইটিং কান্ট্রিজ ঠিক তেনেদৰে আমি আগৰ কোৱেশ্যনৰ এনসাৰটো তেনেকৈ দিছিলো যে two diseases caused by the lack of particular vitamins are scurvy and beriberi এনেকৈ আমি সম্পূৰ্ণ বাক্যত উত্তৰটো দিব লাগিব যদি মই অকল scurvy আৰু beriberi বুলি দি থৈ আহোঁ দেখিবলৈ বেয়া হয় উত্তৰটো শুদ্ধ হ'লেও এনসাৰটো দিবলৈ বহুতে কি কয় মাৰ্কছ দিবলৈ বহুতে অসুবিধা পায় বুজিছা ওকে
তো শেষৰ কুৱেশ্যন এটা আছে 3 নম্বৰ কুৱেশ্যনটোলৈ আহোঁ How did the sailor save babies from a born 100 years later 100 years বছৰ পিছত যেতিয়া কণমানি ল'ৰা ছোৱালী জন্ম হ'ল তো সেই নাবিকবিলাকে নাওতে জন্ম হৈছিলে নহয় সৰু সৰু ল'ৰা ছোৱালী তো সিহঁতক কেনেকৈ বচাইছিলে স্কাৰ্বি বেমাৰৰ পৰা কেনেকৈ বচাইছিলে ক'ব পাৰিবানে ইয়াতে আমি পাইছিলোঁ অলপ মই হিণ্ট দি দিছোঁ নিউট্ৰিচিয়াছ ছামথিং তেনেকুৱা ধৰণৰ মই কথা কিছুমান কৈছিলোঁ নিউট্ৰিচিয়াছ মানে কি তাত ভিটামিন চিটামিন থাকিব কোনোবাই ক'ব পাৰিবানে দিছ ইজ দ্য লাষ্ট কুৱেশ্যন ইয়াৰ লগতে আমাৰ কি হ'ব ক্লাছটো শেষ হৈ যাব তো দিয়াচোন এনচাৰটো পাৰিবানে জাষ্ট অকল এনচাৰটো বোলে ছুটিকৈ দিব পাৰিবা ছুটিকৈ দিলেও হ'ব মই চাই আছোঁ তোমালোকৰ কমেণ্টৰ হেৰিয়ত নে কৈ দিব লাগিব এনচাৰ মই জাষ্ট পেছেজটো এবাৰ দেখাই লৈছোঁ ইয়াত আমি পেছেজটো পঢ়িলেই গম পোৱা যায় চোৱা এই প্ৰথমখিনিতে আছে Another groups of diseases in due to food which does not etu ahil noy or tolot ase the sailors who died scurvy call attention to the problem and save the babies born 100 years later from a good deal of suffering and a certain numbers of deaths aru yate amar ki asile etu saba ha eta keneke bosale etu saba amak ki dile ভিটামিন খাব দিলে এই ভিটামিনটো কিহত পায় নিউট্ৰিচিয়াছ ফুডত পায় সিহঁতে এই বস্তুটো গুৰুত্ব দিলে কল এটেনশ্যন গুৰুত্ব দিলে কল এটেনশ্যন বুলি ইয়াত আছে দেখিছা ডাইটছ কাবি কল এটেনশ্যন এই বস্তুটো আমি মেনশ্যন কৰিব লাগিব কল এটেনশ্যন তেওঁলোকে গুৰুত্ব দিলে ফাৰ্ষ্ট টাইম গুৰুত্ব দিছে দেন দে ৱেৰ এডভোকেটিং এবাউট ইটিং গুড ফুড নিউট্ৰিচিয়াছ ফুড ভিটামিন ৰিচ ফুড ভিটামিন থকা খাদ্য বা নিউট্ৰিচিয়াছ পুষ্টিকৰ খাদ্য খোৱাৰ বস্তুটো গুৰুত্ব দিলে ছানশ্বাইনত থকা কথা গুৰুত্ব দিলে তো হেতুকে আমি সিম্পলি যেতিয়া ছুটিকে এনসাৰটো লিখিব লাগিব তো কেনেকৈ লিখিম চাবা ওকে ঠিক আছে একো নাই মই এনসাৰটো তোমালোকক দি দিছো the answer would be here the sailors who died of scurvy called attention to the problem and saved the babies born 100 years later from a good deal of suffering and certain number of deaths er ki hol hihote gute heritut gurutto sahakare loi they provided nutritious food aru tar pora ki hoy gol the problem and save the babies born 100 years later from a good deal of suffering and a certain numbers of deaths etu মই সম্পূৰ্ণকৈ লিখি দিছো ইয়াত এই পাৰ্টটো থাকি গৈছিল মই আকৌ লিখি দিছো তোমালোকৰ সুবিধা হ'ব the sailors died of scurvy called attention মানে বস্তুটো গুৰুত্ব দিলে কিহৰ প্ৰতি to the problem save the babies born 100 years later from a good deal of suffering and certain number of deaths by ইয়াতে আমি কি কৰিব লাগিব by ৰবা এইখিনি নিলিখিলেও হ'ব মই ইয়াতে এড কৰি দিওঁ হ'ব পিছত আমি এড কৰি দিলে হ'ব এনে নিলিখিলেও হ'ব পিছত মই এড কৰি দিছো তোমালোকে লিখি লোৱা এটো ইয়াত এটো ফুল ষ্টপ নহয় ইয়াত by providing nutritious etu and day nutritious etu comma diba then vitamin rich
ভিটামিন ৰিচ ফুড এইটো হ'ব সম্পূৰ্ণ এনসাৰ কি হ'ল the sailors who died of scurvy called attention to the problem and saved the babies born 100 years later from a good deal of suffering and a certain number of deaths by providing nutritious vitamin rich food গম পালা নিউট্ৰিচিয়াছ পুষ্টিকৰ আৰু ভিটামিন ৰিচ ফুড দি মেলি কি কৰা হ'ল এই সৰু ল'ৰা ছোৱালীবিলাকক বচোৱা গ'ল গম পাইছা ধৰিব পাৰিছা বুজি পাইছানে গুড নাইট দিলে চেন আছে টোপনি ধৰিছে অ'কে থেংক ইউ মিৰাজুল ৰ'বা এইখিনি এতিয়া বুজি পালা নাই সেইটো কোৱা এনসাৰটো তোমালোকে ধৰিব পাৰিলানে কি হ'ল কিবা ডাউট আছে নেকি Does anyone have any doubt? কাৰোবাৰ ডাউট আছে নেকি regarding the last answer শেষৰ এনসাৰটোক লৈ কুৱেশ্যনৰ এনসাৰটোক লৈ কিবা ডাউট আছে নেকি এনসাৰটো লিখি লৈছানে নে ভিডিঅ'টো পিছত বোলে চাম তেতিয়া লিখি ল'ম তেনেকুৱা কৰিছা নেকি হা Okay, ঠিক আছে so with this we are concluding today's class আজিৰ ক্লাছটো শেষ কৰিছোঁ আশা কৰিছোঁ তোমালোকে সকলোৱে বুজি পাইছা ভালকৈ এনেধৰণে এনসাৰবোৰ কৰিবা খুব ভালকৈ পঢ়িবা দেন বুজি পাবলৈ ট্ৰাই কৰিবা পেছেজটো তাৰ উত্তৰবোৰ পেছেজৰ ভিতৰতে থাকে তাক বিচাৰি আনি তোমালোকে এনসাৰবোৰ কুৱেশ্যনৰ এনসাৰবোৰ দিবা তো দিছ ইজ দ্য ৱে উই কেন এনসাৰ প্ৰপাৰলি ইন এক্সাম পেনিক নকৰিবা এক্সামত সদায় ঠাণ্ডা মগজুৰে লিখিবা ঠিক আছে আৰু শেষত আকৌ কওঁ ছাবস্ক্ৰাইব টু আৱাৰ চেনেল ষ্টুডেণ্ট গাইড ফাউণ্ডেশ্যন এণ্ড দেন শ্বেয়াৰ দিছ চেনেল উইথ ইয়ৰ ফ্ৰেণ্ডছ ভিডিঅ'বিলাকো শ্বেয়াৰ কৰিবা নিজৰ ফ্ৰেণ্ডবিলাকৰ মাজত সকলোৱে আমাৰ ভিডিঅ'বিলাক চাই থাকিবা শিকি থাকা আৰু আমি উই আৰ দেয়াৰ ফৰ ইউ টু টিচ ইউ অ'কে আমি সকলো আছোঁ তোমালোকৰ লগত শিকাবলৈ গাইড কৰিবলৈ গতিকে কিবা ডাউট থাকিলে কিবা প্ৰব্লেম থাকিলে জাষ্ট আস্ক আছ অ'কে ঠিক আছে গুড নাইট এভৰিৱান অ'কে গুড নাইট আজিৰ কাৰণে ইমানতে সামৰিছোঁ বাই বাই